এটা বান্দরে নসুয়ালে বহু মানুহক এইবার মানুহর তাগিদাত নসা নাই বান্দরে বান্দর আগে আগে মানুহ পিছে পিছে মানুহর তাগিদাত বান্দরে নসা আপুনি দেখিছে কিন্তু এইবার হল উলোটা বান্দরে নসুয়াইছে আরক্ষী বন বিভাগ আৰু একাংশ ৰাইজক স্থান হাজুৰ ডামপুৰ এটা বান্দরে জলাকলা দেখুৱাইছে হতাধিকক দৃশ্যসমূহলৈ মন কৰক গছৰ ডালত বান্দৰটোৱে চলাফিৰা কৰিছে সমান্তৰালকৈ পিছে পিছে ডাললৈ উঠি গৈছে আৰক্ষী মুঠতে ব্যতিক্ৰমী দৃশ্য তাৎপৰ্যপূৰ্ণভাৱে এইটো কোনো এলাপেচা বান্দৰ নহয় এইটো অষ্ট্ৰেলিয়াৰ উন্নত প্ৰজাতিৰ বান্দৰ প্ৰকৃততে ঘটনাৰ মূল কেন্দ্ৰ কিছু পৃথক কেইদিনমান পূৰ্বে হাজুৰ ডামপুৰত বন বিভাগে চলাইছিল অভিযান অভিযানত বিদেশী প্ৰজাতিৰ বান্দৰ আৰু কেংগাৰুসহ আৰক্ষীয়ে আটক কৰিছিল মহাৰাষ্ট্ৰৰ এটা চোৰাং চিকাৰীক আৰক্ষীৰ তথ্যৰ ভিত্তিত ডামপুৰত পুনৰ অভিযান চলাওঁতে বাহনীত ওলাই বান্দৰটো আৰু তাৰ পিছৰ দৃশ্য এয়া বন বিভাগ আৰক্ষীৰ ৰাইজক জলাকলা দেখুৱালে বান্দৰটোৱে অৱশেষত অৱসান হল শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ নিৰাপদে উদ্ধাৰ হল বান্দৰটো অভিযানত বন বিভাগে জব্দ কৰে বহু আপত্তিজনক সামগ্ৰী বান্দৰে জলাকলা দেখুৱালেও পৰিস্থিতিক কেন্দ্ৰ কৰি মনোৰঞ্জন লাভ কৰিলে ডামপুৰবাসীয়ে হাজুৰ পৰা প্ৰাঞ্জল কলিতা ইছান নিউজ